ৱেলকাম টু এম্বিচন গ্ৰাউণ্ড আজি আমি এনচিয়েণ্ট ইণ্ডিয়ান হিষ্ট্ৰীৰ পাৰ্ট টু চাম আৰু পাৰ্ট ওৱান আমাৰ প্লে'লিষ্টত দিয়া আছে যোনে যোনে চোৱা নাই তাৰপৰা চাই ল'ব পাৰিব ত' আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ' ত' আমাৰ এক নম্বৰ প্ৰশ্নটো হ'ল মেনচন দ্য প্লেচ উই আৰ বুদ্ধ এটেইণ্ড এনলাইটমেণ্ট ত' মহাত্মা বুদ্ধই ক'ত পৰা জ্ঞান প্ৰাপ্ত কৰিছিলে ত' ইয়াৰ শুদ্ধ আনচাৰটো হ'ব অপশ্যন নম্বৰ বি বুদ্ধ গয়া তাৰপাছত চাওক হু এমাং দ্য ফ'ল'ং ইজ ৰিগাৰ্ডেড এজ ৱাৰ গড ইন ৰিগ বেদা ৰিগ বেদাত কোন দেৱতাক যুদ্ধ দেৱতা বুলি কোৱা গৈছিলে ত' ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ বি ইন্দ্ৰা তাপাচত চক তাকচিলা ৱাজ এ ফেমাছ চাইট অফ ত' তাকচিলা কিহৰ কাৰণে ফেমাছ আছিলে মানে বিখ্যাত আছিলে মায়ুৰিয়ান আৰ্টৰ কাৰণে অপশ্যন নম্বৰ এ তাপাচক দ্য ম'ষ্ট কমনলি ইউজড কইন জিউৰিং দ্য মায়ুৰিয়ান পিৰিয়ড ৱাজ মায়ুৰিয়ান কালত চবতকৈ বেছি কোন কইনটোক ব্যৱহাৰ কৰা হৈছিলে ত' ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নাম্বাৰ এ কাৰা চাপনা তাৰপাছত চাওক হু এমাং দ্য ফলয়িং ইজ ন'ন এজ দ্য লাইট অফ এছিয়া দ্য লাইট অফ এছিয়া কা কোৱা গৈছিলে মানে এছিয়াৰ আল' ত' ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নাম্বাৰ বি লৰ্ড বুদ্ধ তাৰপাছত চাওক দ্য ষ্টাডি অফ ইনছক্ৰিপশ্যন ইজ নৌন এজ ত' ইনস্ক্ৰিপশ্যনৰ ষ্টাডিক কি বুলি কোৱা হয় তো ইয়াৰ শুদ্ধ আন্সাৰটো হ'ব অপশ্যন নাম্বাৰ বি ইপিগ্ৰাফী ত' চাওক ইপিগ্ৰাফি ষ্টাডি মানে হ'ল যোনটো টেম্প'লক লৈ কিনে ষ্টাডি কৰে বা ৰক্স বা পিলাৰ্ছ বা কিছুমান লিখা মেটেৰিয়েলছটোক লৈ কিনে যোনে ষ্টাডি কৰে সেইটোক ইপিগ্ৰাফী বুলি কোৱা হয় তাৰপাছত চাওক দি লাৰ্জ চিভা টেম্পল এট তঞ্জাবোৰ ৱাজ বিল্ড বাই ত' তঞ্জাবোৰত চিভা টেম্পল কোনে নিৰ্মাণ কৰিছিলে ছোলাছেদ ছোলা ৰাজাহেট অপশ্যন নাম্বাৰ ডি তাৰপাছত চাওক ৱেৰ ডিড দ্য গেম অফ চেচ অৰিজিনেটেড ত' চেছ গেম চবতকৈ প্ৰথমত ক'ত আৰম্ভ হৈছিলে ত' এইটো আমাৰ ইণ্ডিয়াত হৈছিলে অপশ্যন নম্বৰ এ আৰু এইটো চবতকৈ পুৰণা গেমছ হয় তাৰপাছত চাওক দ্য টেম্পল নোন এজ ছেভেন পগোদাছ হেজ বিন বিল্ড বাই দ ছেভেন পগ দাস মন্দিৰৰ নিৰ্মাণ কোনে কৰিছিলে পল্লৱা কিংচ এট অপশ্যন নম্বৰ বি তাৰপাছত চাওক হু এমাং দ্য ফলয়িং চিটিজ ইজ কনচিডাৰ্ড এজ ওৱান অফ দ্য অল্ডেষ্ট ছাৰ্ভাইং চিটিজ ইন দ্য ৱৰ্ল্ড বিশ্বৰ চবতকৈ পুৰণা জীৱিত চেহেৰ কোনটো কোৱা হয় বানাৰচী অপশ্যন নাম্বাৰ বি আৰু বানাৰসীক ইণ্ডিয়াৰ ৰিলিজিয়াছ কেপিটেল বুলিও কোৱা হয় তাৰপাছত প্ৰশ্নটো চাওক দ্য ফাৰ্ষ্ট এনিমেল টেম্পড বাই প্ৰাইমেৰেটিভ মেন ৱাজ ত' আদিম মানুহৰ দ্বাৰা প্ৰচলিত প্ৰথম প্ৰাণী কোনটো আছিলে তো ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ চি ডগ তাৰপাছত চাওক ফায়াৰ হেজ বিন ডিচকভাৰ্ড ইন উইচ এজ যুই কোনটো এজত ডিচকভাৰ কৰিছিলে মানে উলিয়াইছিলে তো ইয়াৰ শুদ্ধ আন্সাৰটো হ'ব অপশ্যন নাম্বাৰ এ পেলিঅলিথিক তাৰপাছত চাওক দি গ্ৰেনেৰী এট হাৰাপ্পা ৱাজ মেড অফ ত' ইয়াৰ সুধো আনচাৰটো হ'ল অপশ্যন নম্বৰ এ ব্ৰিক্স অনলি ত' চাওক মই ইয়াৰ আগৰ ভিডিঅ'টোত কৈছিলোঁ যে গ্ৰেনেৰী হ'ল এখন ডাঙৰ বিল্ডিং মহেন্দ্ৰ দাৰৰ ত' সেই বিল্ডিংটো কিহেদি বনাইছিলে ব্ৰিক্সৰ পৰা মানে ইটোৰ পৰা বনাইছিলে তাৰপাছত চাওক উইচ অফ দ্য ফলিং ৱাজ দ্য ম'ষ্ট চিগনিফিকেণ্ট ফিচাৰ্ছ অফ দ্য ইণ্ডা ভেলী চিভিলাইজেচন ত' ইণ্ডাছ ভেলি চিভিলাইজেচনৰ মানুহখিনি কিহৰ ওপৰত হাতী মানে বেছি গুৰুত্ব দিছিলে মানে ধ্যান দিছিলে তো ইয়াৰ শুদ্ধ আন্সাৰটো হ'ব অপশ্যন নম্বৰ চি টাউন প্লেনিং তপাশ্যক দ্য ফাৰ্ষ্ট মেটেল ইউজড বাই মেন ৱাছ ত' প্ৰথম কোনটো ধাতুক মানুহেত ব্যৱহাৰ কৰিছিলে ত' ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ এ কপাৰ তাচক দ্য নাম্বাৰ অৱ ভেদাছ ইজ ত' আমাৰ কেইটা ভেদা আছে চাৰিটা আথৰ্ভাভেদা ঋগভেদা য়জুৰ ভেদা আৰু চামাভেদা ত' ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ বি ফ'ৰ তাপাচৎ ৱেৰ ডিড বুদ্ধ ডাইড ত' বুদ্ধ ক'ত বুদ্ধ দেৱতাৰ ক'ত মৃত্যু হৈছিলে ত' ইয়াৰ শুদ্ধ আনচাৰটো হ'ব খুছীনাগৰ বি আৰু এই খুছীনগৰটো ক'ত আছে উত্তৰ প্ৰদেশত তাপাচত উইচ অফ দ্য ফ'ল'য়িং মেটেল ৱাজ নট নন টু দ্য ইণ্ডাছ ভেলী চিভিলাইজেচন পিপল ত' ইণ্ডাছ ভেলী চিভিলাইজেচনৰ মানুহে কোনটো ধাতুৰ বিষয়ে তাহাঁতি জনা নাছিলে ত' তাহাঁতি আইৰণৰ বিষয়ে জনা নাছিলে অপশ্যন নম্বৰ চি তাপাচৎ দ্য অ'ল্ডেষ্ট ভেদা ইজ ত' আমাৰ চাৰিটা ভেদাৰ ভিতৰত কোনটো ভেদা চবতকৈ পুৰণা হয় ঋগভেদা অপশ্যন নম্বৰ বি তাপাচক টু হুম ইজ দ্য গায়ত্ৰী মন্ত্ৰ ডেডিকেটেড ত' গায়ত্ৰী মন্ত্ৰ কোন ভগৱানৰ কাৰণে গোৱা হয় তো ইয়াৰ শুদ্ধ আঞ্চাৰটো হ'ব অপশ্যন নম্বৰ এ চাবিত্ৰী ত' আজিলৈ ইমানেই আৰু ৰেগুলাৰ ভিডিঅ'ৰ আপডেট পাবৰ কাৰণে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰি থ'ব ধন্যবাদ